হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু বিবিকিউ কিটচেন। আকৌ এবাৰ স্বাগতম জনাইছোঁ আপোনালোকক। আৰু আজি মই আপোনালোকক গোটা মগু মাহৰ তৰকা বনাই দেখুৱাম ধাবা ষ্টাইলত। অ'কে ফ্ৰেণ্ডছ, ভিডিঅ'টো শেষলৈকে চাব আপোনালোকে। আৰু মই গোটা মগু মাহখিনি পানীত তিয়াই থৈছিলোঁ আগতীয়াকৈ। আৰু মই তেলনিৰ বাবে লৈছোঁ পাঁচফোৰণ, শুকান জলকীয়া আৰু তেজপাত। আৰু লৈছোঁ মই নৰসিংহ পাত, শুকান কেঁচা জলকীয়া লৈছোঁ আৰু আদা নহৰু সৰু সৰুকৈ কাটি লৈছোঁ। পিঁয়াজৰ পিউৰি বনাই লৈছোঁ মই গ্ৰাইণ্ডাৰত, আৰু বিলাহীৰো এনেকৈ মই পিউৰি বনাই লৈছোঁ। তাৰপিছত আদা নহৰু পেষ্ট, তাৰপিছত এটা কণী মই ভুজিয়া ভাজি লৈ ভুজিয়া বনাই লৈছোঁ। তাৰপিছত মছলাৰ ভিতৰত মই হালধি গুড়ি, ধনিয়া গুড়ি, জিৰা গুড়ি, ব্লেক পেপাৰ পাউডাৰ লৈছোঁ মই, নিমখ লৈছোঁ, গৰম মছলা লৈছোঁ, ৰেড চিলি পাউডাৰ লৈছোঁ। এতিয়া ফ্ৰেণ্ডছ, মই তিয়াই থোৱা গোটা মগুমাখিনি এতিয়া এটা প্ৰেছাৰ কুকাৰত এনেকৈ অলপমান পানী লৈ মই এটা হুইচেল মাৰিম যাতে গোটেইখিনি ভালকৈ সিজি যায়। আৰু এতিয়া মই ঢাকনখন এনেকৈ মাৰি দিছোঁ, হুইচেল মাৰা হৈ গ'ল ফ্ৰেণ্ডছ। এতিয়া মই এটা কেৰাহী বহুৱাই লৈছোঁ আৰু মই ইয়াতে ইউজ কৰিম মিঠাতেল। আপোনালোকে যিকোনো ভেজিটেবল অইল ইউজ কৰিব পাৰে বা ইয়াৰ সলনি আপুনি ঘি বা বাটাৰো ইউজ কৰিব পাৰে। তেলখিনি গৰম হৈ গৈছে আৰু মই ইয়াতে এড কৰিম হালধি গুড়ি আৰু ৰেড চিলি পাউডাৰ। আৰু বেছি পলম নকৰি মই ইয়াতে একেবাৰে এড কৰি ল'ম আদা নহৰু পেষ্টখিনিও। আৰু এনেকৈ অলপ সময় লৰাই থাকিম ফ্ৰেণ্ডছ। এতিয়ালৈকে যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব। আৰু যদি আপোনালোকৰ ভিডিঅ'বোৰ ভাল লাগে তেন্তে শ্বেয়াৰ কৰিব। আৰু যদি কিবা কথা আপোনালোকে মোক সুধিব লগা আছে তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰিব। ঠিক আছে ফ্ৰেণ্ড, অলপ সময় এনেকৈ লৰাই ল'ব। আৰু ফ্ৰেণ্ডছ, মই ইয়াতে এড কৰিছোঁ যিখিনি মই পিঁয়াজৰ পিউৰি বনাই থৈছিলোঁ এই গোটেই পেষ্টখিনি মই ইয়াতে দি লৈছোঁ। আৰু গোটেইখিনি মছলা একেলগে মই মিক্স কৰি ল'ম। আৰু আপোনালোকে জুইৰ ফ্লেমটো লো মিডিয়াম কৰি ৰাখিব এইখিনি এইখিনি সময়ত। আৰু মই ইয়াতে এড কৰিছোঁ জিৰা গুড়ি, তাৰপাছত ধনিয়া গুড়ি এড কৰিম মই। ধনিয়া গুড়ি এড কৰিছোঁ এতিয়া। আৰু এতিয়া এড কৰিছোঁ মই ব্লেক পেপাৰ পাউডাৰ, জালুকৰ গুড়ি আৰু সোৱাদ অনুসৰি নিমখ। দেখিছে ফ্ৰেণ্ডছ, আৰু গোটেইখিনি মই এতিয়া একেলগে মিক্স কৰি ল'ম এনেকৈ মছলাখিনি। আৰু খুবেই এটা ধুনীয়া স্মেল ওলাই আছে। আৰু পানীখিনি একেবাৰে আপোনালোকে শুকাই দিব লাগিব ভাজি। আৰু ফ্ৰেণ্ডছ, মই এতিয়া এড কৰিছোঁ ইয়াতে বিলাহীৰ যিটো পিউৰি আছিলে সেই বিলাহীৰ পিউৰি গোটেইখিনি মই ইয়াতে এড কৰি লৈছোঁ। আৰু এনেকৈ অলপ সময় ভাজি ল'ম গোটেইখিনি মছলা। আৰু আপোনালোকে তেতিয়ালৈ ভাজিব যেতিয়ালৈকে ইয়াৰ পানীখিনি শুকাই নাযায়। ইয়াতে মই এইখিনিত এড কৰি লৈছোঁ আপোনাৰ ভুজিয়াখিনি, যিখিনি মই কণীৰ ভুজিয়া বনাই থৈছিলোঁ এই ভুজিয়াখিনি মই ইয়াতে এড কৰি দিছোঁ। আৰু গোটেইখিনি একেলগে মিক্স কৰি ল'ম যাতে কণীখিনিত মছলাখিনি ভালকৈ লাগি ধৰে আৰু কণীখিনিয়ে মছলাখিনি এবজৰ্ব কৰি লয়। ঠিক আছে ফ্ৰেণ্ড, আৰু এইখিনিতে মই যিখিনি কেঁচা জলকীয়া কাটি লৈছিলোঁ সেই কেঁচা জলকীয়াখিনি মই ইয়াতে দি লৈছোঁ। আৰু লগতে মই বইল কৰি থোৱা গোটা মগুমাখিনি গোটেইখিনি মই ইয়াতে দি ল'ম। আৰু একেলগে গোটেই মছলা আৰু গোটা মগুমাখিনি লগ লগাই মিক্স কৰি ল'ম, ধুনীয়াকৈ ভাজি ল'ম। এতিয়া গোটেইখিনি মই ভাজি লৈছোঁ। দেখিছে আপোনালোকে পানীখিনি একেবাৰে শুকাই গৈছে আৰু ধুনীয়াকৈ পানীখিনি শুকাই গোট মাৰি গৈছে। আৰু এতিয়া মই অলপমান ইয়াতে পানী এড কৰি ল'ম। দেখিবলৈ খুবেই ধুনীয়া আৰু খাবলৈও খুব ধুনীয়া এই ডিছটো। আপোনালোকে ধাবাত নগ'লেও হ'ব, এনেকৈ ঘৰতে বনাই খাব পাৰিব ফ্ৰেণ্ডছ।
অলপ সময় এনেকৈ সিজাৰ পাছত ধুনীয়া এটা কালাৰ উঠিব আৰু তেতিয়া আপোনালোকে এড কৰিব লাগিব গৰম মছলা পাউডাৰ আৰু মই ইয়াতে গৰম মছলা পাউডাৰখিনি ইয়াতে এড কৰি লৈছোঁ আপোনালোকে কালাৰটো দেখিছে ধুনীয়া হৈছে গোটা মগুমাখিনিও গলি গৈছে এতিয়া ভালকৈ আৰু ফ্ৰেণ্ডছ এতিয়া হৈ গ'ল গোটেইখিনি শুকাই পানীখিনি শুকাই গৈছে ধুনীয়াকৈ আৰু এতিয়া মই তেলনিৰ বাবে এটা কেৰাহী বহুৱাই ল'ম আৰু মই ইয়াতে এড কৰিছোঁ বাটাৰ আপোনালোকে তেলো ইউজ কৰিব পাৰে মিঠাতেল বা ৰিফাইন অইলো ইউজ কৰিব পাৰে আৰু মই এনেকৈ বাটাৰখিনি গলাই ল'ম আৰু মই ইয়াতে এড কৰিম তেজপাত শুকান জলকীয়াখিনি যিখিনি মই তেলনিৰ কাৰণে ৰাখিছিলোঁ পাঁচফোৰণ দিম মই আৰু লগতে মই নৰসিংহ পাতখিনি এড কৰি ল'ম আৰু সৰু সৰুকৈ কাটি থোৱা আদা নহৰু সেইখিনি মই এড কৰি লৈছোঁ লগতে ইয়াতে অলপ মিঠাতেল অইল এড কৰি দিছোঁ আৰু তেলনিৰ ধুনীয়া গোন্ধ এটা ওলাইছে আৰু বাটাৰৰ গোন্ধটো খুবেই ধুনীয়া এনেকৈ তেলনি মাৰিলে খুব ধুনীয়া সোৱাদ হয় আৰু এটা খুব ধুনীয়া স্মেল ওলায় আপোনালোকে কৰি চাব পাৰে ফ্ৰেণ্ড আৰু মোক কমেণ্ট বক্সত কমেণ্ট কৰিব ফ্ৰেণ্ড যদি ভাল লাগিছে আৰু গোটেইখিনি এনেকৈ ভাজি লৈ মই গেছৰ চুইচটো বন্ধ কৰি লৈছোঁ আৰু এতিয়া মই গোটেইখিনি মোৰ তৰকাখিনিত মই এনেকৈ তেলনি মাৰি লৈছোঁ আৰু গোটেইখিনি মই এতিয়া মিক্স কৰি ল'ম ইয়াতে খুবেই ধুনীয়া কালাৰ আৰু খুবেই ধুনীয়া এটা গোন্ধ ওলাইছে ফ্ৰেণ্ড আপোনালোকে যেতিয়া বনাব তেতিয়া গম পাব খুবেই ধুনীয়া কালাৰটো দেখিছে আপোনালোকে আৰু বেছি পনীয়া নকৰিব আপোনালোকে এনেকৈ অলপ পানীখিনি শুকাই ল'ব আৰু মই লাষ্টত ছাৰ্ভ কৰিছোঁ ইয়াতে আৰু মই অলপ বাটাৰ দি লৈছোঁ ওপৰত দেখিছে ফ্ৰেণ্ড যদি চেনেলটো ভাল লাগিছে তেন্তে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু বেল আইকনটো ক্লিক কৰিব থেংক ইউ।